অসমত 31 জিলাত উপলব্ধ জিও এয়ার ফাইবার ধুবুরীৰ পৰা হদিয়ালৈ লাখ লাখ লোকে লাভ কৰিছে জিও এয়ার ফাইবারৰ সেৱা কামাখ্যা ধামৰ লগতে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান মাজুলী লগতে বৰাক উপত্যকাৰ প্ৰতি বৰ্গ ইঞ্চি ঠাই সামৰি জিও এয়ার ফাইবার সেৱাই আগবঢ়াইছে সেৱা উমৰাংশ বৈঠালাংশ দংকামুকাম চিলনিজান ফকীৰগঞ্জ বাগমৰা আৰু আৰিকতাৰ দৰে দুৰ্গম অঞ্চলতো উপলব্ধ হৈছে জিও এয়ার ফাইবারৰ সেৱা প্রায় 2 লাখ বাসগৃহৰ লগতে জিও এয়ার ফাইবারে সামৰি লৈছে হাজাৰ হাজাৰ ব্যৱসায়িক প্ৰতিষ্ঠান আৰু শিক্ষানুষ্ঠানক অচিৰেই ৰাজ্যৰ আন অংশটো উপলব্ধ হ'ব জিও এয়ার ফাইবারৰ সেৱা এই সেৱাৰ অধীনত থকা কেইবাটাও প্লেনৰ অধীনত উপভোক্তাই উপভোগ কৰিব পাৰে টেলিভিশ্যন ব্ৰডবেণ্ডকে ধৰি সকলো প্ৰকাৰৰ ইণ্টাৰনেট সেৱা দেশৰ আন প্ৰান্তৰ লগতে অসমতো জনপ্ৰিয় হৈছে ৰিলায়েন্স জিওৰ বিশ্বমান বিশিষ্ট জিও এয়ার ফাইবারৰ সেৱা এই সেৱাৰ দ্বাৰা ৰাজ্যবাসীৰ লগতে উপকৃত হৈছে লাখ লাখ পৰ্যটক মনোৰঞ্জনৰ সকলো আহিলা ব্যৱহাৰ কৰিবলৈ জিও এয়ার ফাইবারৰ দৰে আন কোনো উৎকৃষ্ট সেৱা বৰ্তমানলৈ উপলব্ধ নহয় সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলত 30 MBPS স্পীডৰ বাবে 599 টকা 100 MBPS স্পীডৰ বাবে 899 টকা আৰু 1199 টকা প্লেনেৰে মাহজোৰা মনোৰঞ্জন লোৱাৰ সুবিধা পাব উপভোক্তাই নেটফ্লিক্স এমাজন প্ৰাইম আৰু জিঅ' চিনেমাকে ধৰি এই প্লেনৰ অধীনত 16টাৰো অধিক OTT এপৰ সেৱা উপভোগ কৰিব পাৰিব প্ৰতিজন উপভোক্তাই ৰাজ্যৰ জিঅ' এয়াৰ ফাইবাৰ মুকলি উপলক্ষে শক্তিপীঠ মা কামাখ্যাত আশীষ ল'লে জিঅ'ৰ বিষয়া কৰ্মচাৰীসকলে নির্বাচন এক্সপ্রেসত লৈছো আন এটি চমু বাণিজ্যিক বিৰতি।